ও যে মোনাখন আনাছো এইখন ল আৰু এই 200 টকাটোৰে মাংস অলপ আনিবি আৰু তেল 200 গ্ৰাম আনিবি বাকিখিনিৰে আলু পিয়াজ হ'ব, মিলাই ঠিক পেলাই আছে। আনিবি দে যাও যা অ মা ভোক লাগিছে ভাত দে না ভোক লাগিছে এই ইমান লেতেৰা হৈ আছা বল হাত ভৰি ধুই দিওঁ ইমান লেতেৰা হৈ থাকে ইয়াতে থাক আহ আৰু যাবিচোন তই আৰু আৰু পূৰ্ণ বিজিতৰ লগত যাবিচোন লেতেৰা হবা তই ইয়াতে বহি থাকচোন ইয়াতে বহচোন মই কিবা এটা লৈ আহোঁ দেই ধুনু সান্দহ গুড়িখিনিকে খা দে এতিয়া নাখাওঁ মই দেউতাৰে বজাৰত গৈছে নহয় আহিলে আমি মাংসৰে ভাত খাম দে ৰাতি দেই খাব আমাৰ ধুনুই নিজে খাম মই উফ ও জয়া জয়া অ আহি পালি আজিও মানে হবা মোনাখন ল কি আনিছে দুটা আলু দুটা পিয়াজ নহৰু এটা বাকীখিনি পইচা কি কৰিলি তই বিহু বুলি অলপ খাই আহিলো আৰু ইমান ধুনীয়াকৈ ভাবিছিলো বিহু বুলি এসাঁজ খাম তোৰ লগত বিয়া হৈয়ে মই ভুল কাম কৰিলো কিমান ভাল ল'ৰাই চাব আহিছিল মোক তোৰ লগত বিয়া হৈয়ে ভুল কাম কৰিলো যা যা কান্দিব নালাগে এইখিনিকে বনাগে মা দেউতাই মাংস আনিছেনে আনিছেতো মাংস আনিছে মাছ আনিছে আজি আমি মাংসৰে ভাত খাম দে ধুনু এতিয়া তই অকণমান শুই দেচোন ধুনুকো ক'লো ৰাতি মাংস আছে বুলি এতিয়া এপাক জোনালী তাৰ পৰাই আহোঁ পইচাটো নাপালোৱে এতিয়া কি কৰোঁ অ জয়া অ' মাষ্টনী বাইদেউ দেখোন অ ক'ৰ পৰা আহিলি মই মানে অ জোনালী অ জয়া
আব পিছে কিবা সকামত আহিলি মোক মানে অলপ টকা ধাৰত লাগিছিল। তই অলপ আগতে আহিব লাগিছিলে মোৰ হাতত থকা টকা কেইটা এইমাত্ৰ বেংকত থৈ আহিলো দাদাৰেতো কালিহে আহিব মোৰ হাতততো এতিয়া টকা নাই হয় নেকি? মায়ে দেখোন ক'তো যোৱাই নাই, ঘৰতে আছা। হিয়া খেলোৱা। মা মই যাওঁ খেলিব। যোৱা জোনালী নাই যদি নালাগে দে, মিছানো কিয় মাতিব লাগে? মানে জয়া বিহুৰ কিমান খৰচ বুজিছইতো তই বেয়া নাপাবি দে জয়া একো নহয় দে, যাওঁ দে মই। যোৱা হয় নেকি? তই অত তত ঘূৰি ফুৰাতকৈ মোৰ তাতে কিয় নাহিলি? বাইদেউ আপোনালোকৰ তাত মানে আৰু আপুনি দেখোন ঘৰতে নাথাকে। স্কুলৰ পৰা আহি দেখোন মই ঘৰতে থাকোঁ ৰচোন। এইটো ধৰ। বাইদেউ আপুনি মোক এই 1000 টকাটো দি বহুত সহায় কৰিলে। মই কিন্তু আপোনাক এই টকাখিনি সোনকালে ঘূৰাই দিব নোৱাৰিম। কোনে কৈছে ঘূৰাই দিব লাগে বুলি? মোক ঘূৰাই দিব নালাগে দে মই এতিয়া যাওঁ আৰু কিবা সহায় লাগিলে মোক কবি। হ'ব দিয়ক মই বাইদেউ। এতিয়া যাওঁ। পইচাখিনি পাই ভালেই হ'ল। মাংসখিনিতো আনিব পাৰিলোঁ। ইমান দেৰি ক'ত গৈছিলে? কি আনিছা? মাংস অলপ আনিলোঁ। তুমি এতিয়াও মোক ৰাতিপুৱাৰ কথাটো বেয়া পাই সেইবিলাক বাদ দিয়া, এতিয়া ভাত খোৱাচোন।